নমস্কাৰ মই ডক্টৰ অৰুণা আপোনালোকক চবকে মোৰ চেনেললৈ মই পুনৰ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টো এটা বহুতেই মহত্বপূৰ্ণ ভিডিঅ' হ'ব চবৰ কাৰণে কিয় কি এই কঠিন সময়ত যিহেতু আপোনালোকে জানেই লাষ্ট ইয়েৰত কম্পেৰিটিভলি কৰোণাই এইবাৰ বেছিকৈ আতংক কৰিছে সেইটো কাৰণে মই ভাবিলোঁ এটা ভিডিঅ' আপোনালোকৰ কাৰণে শ্বেয়াৰ কৰোঁ যোনসকল পেচেণ্টৰ ক'ভিড নাইণ্টিন হৈ আছে আৰু তেওঁলোকে ঘৰতে কোৱাৰেণ্টাইনত আছে বা যোনসকলৰ ক'ভিড ৰিকভাৰী হৈ আছে ক'ভিড পজিটিভৰ পৰা ক'ভিড নিগেটিভ আহিলে তেওঁলোকৰ কাৰণে বিশেষকৈ এই ভিডিঅ'টো আজি মই ডিজাইন কৰিছোঁ এক্সাৰচাইজ প্লান এটা যাতে ঘৰতে অতি শীঘ্ৰে নিজৰ স্বাস্থ্য ভাল কৰিব পাৰক আজি এই ভিডিঅ'টোত মই শ্বেয়াৰ কৰি আছোঁ কিছুমান ধৰণৰ উশাহ এক্সাৰচাইজ ব্ৰিডিং এক্সাৰচাইজ আৰু লাং কেপাচিটি বঢ়াবৰ কাৰণে এক্সেচাইজ হাতৰ ভৰিৰ লাইট এক্সাৰচাইজ যিখিনি কৰি থাকিলে অতি শীঘ্ৰে স্বাস্থ্য ভাললৈ আহিব এই ভিডিঅ'টো মই কিহৰ কাৰণে মহত্বপূৰ্ণ ভিডিঅ' বুলি কৈছোঁ কিয় কি সময়টোৱে এনেকুৱা হৈছে চবৰ ঘৰতে ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ মাজত কাৰোবাৰ নহ'বা কাৰোবাৰ কভিড নাইণ্টিন পজিটিভ হৈ আছে আৰু ৰিকভাৰীও হৈ আছে তাৰ লগতে যদি এইখিনিও এক্সেচাইজ কৰা যায় তেনেহ'লে সোনকালে সুস্থ সৱল হৈ আহিব পাৰিব আহক আৰম্ভ কৰোঁ এক্সেচাইজখিনি ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আজি আমি এই ভিডিঅ'টোত কৰিম চৈধ্যটা বহুতেই চিম্পল এক্সেচাইজেছ ব্যায়ামখিনি আৰম্ভ কৰাৰ আগতে মই কিছুমান কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ এক্সাৰচাইজ বিচনাৰ ওপৰতে কৰিব পাৰে বেলেগ কোনো জেগা বা মেটৰ দৰকাৰ নহয় কিয় কি কোৱাৰেণ্টাইনত থকা হয় সেইখিনি সময় মই বিচনাত দেখাই আছোঁ আপোনালোকে বহা এক্সাৰচাইজখিনি চকীত বহিও কৰিব পাৰে ক'ভিড ৰিকভাৰী সময়ত যোনটো ৰুমতে থাকে সেইটো ৰুমত ভাল ক্ৰছ ভেণ্টিলেশ্যন হ'ব লাগে অক্সিজেন চিটুৱেশ্যন ভাল মেইনটেইন হৈ থাকে ফ্ৰেছ হাৱা এনেও হেল্থৰ কাৰণে বহুতে ভাল মনা যায় প্ৰথম উশাহ লোৱা এক্সাৰচাইজটো আমি এতিয়া আৰম্ভ কৰিম ব্ৰিডিং এক্সাৰচাইজৰ ভিতৰত ডিপ ব্ৰিডিং দীঘলকৈ উশাহ টানিব আকৌ এৰি দিব এইটো দীঘলীয়া দীঘলীয়াকৈ ল'ব আমি যিমান নৰ্মেলকৈ লওঁ তাতকৈ দীঘল দীঘল হ'ব লাগে আমাৰ ইনহেইল আৰু এক্সেইল আৰু খুব ফাষ্ট হ'ব নালাগে উশাহ ভিতৰলৈ টানাটো আৰু এৰি দিয়াটো লাহে লাহে কৰিব লাগে এণ্ড দহটা উশাহ এনেকৈ ল'ব পাৰে দিনে দুবাৰকৈ কৰিব পাৰে নেক্সট পালচ লিপ ব্ৰিডিং পালচ লিপ ব্ৰীডিঙত ইনহেইল আৰু একজেইল থাকিব ভিতৰলৈ যেতিয়া উশাহটো টানিব তাৰপিছত দীঘলীয়াকৈ মুখেৰে উশাহটো বাহিৰলৈ উলিয়াই দিব এনেধৰণে আকৌ ইনহেইল ভিতৰলৈ উশাহ টানিব আৰু বাহিৰলৈ উশাহ ওলিওৱা সময়ত ভিতৰলৈ টানাতকৈ সময়টো দুই গুণা বেছি হ'ব লাগে আকৌ এবাৰ চাব কাউণ্টিঙৰ লগত ওৱান টু থ্ৰী ফ'ৰ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এনেধৰণেই দহটা উশাহ কৰিব পাৰে দিনে দুবাৰকৈ আৰু এইটো বিশেষকৈ মনত ৰাখিব যে উশাহ ভিতৰলৈ টানাতকৈ বাহিৰলৈ উশাহটো উলিয়াই দিয়াটো দুই গুণা বেছিকৈ হ'ব লাগে তিনি নম্বৰ ডাইফ্ৰামেটিক ব্ৰীডিং ডাইফ্ৰাম লাংছৰ জাষ্ট বেচত থাকে ডাইফ্ৰামৰ মেইন কামেই হ'ল উশাহ লোৱাত সহায় কৰে লাং হেল্থ বহুত ডিপেণ্ড কৰে ডাইফ্ৰামৰ ফাংচনৰ ওপৰত চ' ডাইফ্ৰামেটিক ব্ৰিডিং কৰি থাকিলে ডাইফ্ৰাম ফাংচন ভাল হৈ থাকে আল্টিমেটলি লাং ফাংচন ভাল হৈ থাকে চ' প্ৰথমতে হাতখন এনেধৰণে পেটত লগাই ল'ব আৰু উশাহটোৰ ভিতৰলৈ টানিব উশাহটো ভিতৰলৈ যেতিয়া টানে পেটটো বাহিৰলৈ অহা যেন লাগিব লাগে এনেধৰণে চাওক ইনহেল একজেল উশাহটো ভিতৰলৈ টানিব টানিলে পেটটো ওপৰলৈ আহিব এনেধৰণে আকৌ উশাহটো এৰি দিলে পেটটো ভিতৰলৈ যাব এইটো মষ্টলী ষ্টামাক ব্ৰীডিং বুলিও কয় এনেধৰণে দহটা বা বাৰটা উশাহ কৰিব পাৰে দিনে দুবাৰকৈ ডাইফ্ৰামেটিক ব্ৰিডিং কৰিব পৰা আৰু বেলেগ পজিশ্যনো আছে চিধাকৈ শুই ওলটাকৈ শুই মই হিন্দী চেনেলত এটা ব্ৰিডিং এক্সাৰচাইজৰ ভিডিঅ' আপলোড কৰিছোঁ সেইটো আপোনালোকে চাই ল'ব পাৰে নেক্সট এতিয়া আমি কৰিম দুটা হাতৰ এক্সাৰচাইজ উশাৰ লগত যিটোৱে লাং ফ্লেক্সিবিলিটিটো মেইনটেইন ৰাখিবলৈ খুবেই সহায় কৰিব দুইখন হাত এনেধৰণে ছাইডত লৈ ল'ব চুখা চনত বহি ল'ব এনেকৈ লেগ ক্ৰছ কৰি বিচনাৰ ওপৰতে এনেধৰণে হাতখন ওপৰলৈ লৈ যাব আকৌ লাহেকৈ তললৈ লৈ আহিব ওপৰলৈ লৈ যাওঁতে উশাহ ভিতৰলৈ টানিব তললৈ হাতখন লৈ আহিলে উশাহ বাহিৰলৈ এৰিব ইনহেল একজেল এনেধৰণে দহবাৰ বা পোন্ধৰবাৰ কৰিব পাৰে দিনে দুবাৰকৈ কৰিব পাৰে নেক্সট দুইখন হাত ক্ৰছ ফিংগাৰ কৰি ল'ব এনেধৰণে আৰু কিলাকতি চিধা কৰি দুইখন হাত ওপৰলৈ চিধাকৈ লৈ যাব চেষ্টা কৰিব আকৌ তললৈ ওপৰলৈ লৈ যাওঁতে উশাহ ভিতৰলৈ টানিব তললৈ লৈ আহোঁতে উশাহ বাহিৰলৈ উলিয়াব আৰু হাতখন যেতিয়া ওপৰলৈ লৈ যায় চেষ্টা কৰিব যে মাথাৰ পৰা আৰু পিছফাললৈ ক্ৰছ কৰি হাতখন লৈ যাবলৈ এনেধৰণে দহ বাৰৰ পৰা পোন্ধৰবাৰ দিনে দুবাৰকৈ কৰিব পাৰে নেক্সট এতিয়া কিছুমান ধৰণৰ হাতৰ ফ্লেক্সিবিলিটি এক্সাৰচাইজ আৰু ব্লাড চাৰ্কুলেশ্যনৰ কাৰণে এক্সাৰচাইজ কৰিম এনেকৈ মুঠি মাৰি ল'ব ক'ভিড হোৱা পিছত পেচেণ্টবোৰৰ খুবেই বেছি গা বিষ হয় জইণ্ট পেইন হয় এণ্ড খুব কমজুৰি আহে সেইবাবে এইকেইটা চিম্পল এক্টিভ এক্সাৰচাইজ কৰিলে খুবেই আৰাম পাব এই গোটেইখিনি এক্সাৰচাইজ হাতৰ আৰু ভৰিৰ দহ দহ বাৰ কৰিব পাৰে আৰু দিনে দুবাৰকৈ কৰিব পাৰে নেক্সট এক্সাৰচাইজ এনেকৈ কিলাকতি তলত ধৰি ওপৰলৈ ষ্ট্ৰেচ কৰিব হাতখন পাঁচ পাঁচটা ষ্ট্ৰেচিং ট'টেল দহ বাৰ এই হাতৰ ষ্ট্ৰেচিংটো এই ভিডিঅ'টো যদি আপোনালোকৰ ইউজফুল লাগে তেনেহ'লে নিজৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব নাপাহৰিব কিয় কি এইকেইটা এক্সেচাইজ বহুতেই ছিম্পল এক্সাৰচাইজ হয় গাটো বিষৰ পৰা বা জইণ্ট ষ্টিফনেছৰ পৰা নিৰাময় পাবৰ বাবে নেক্সট লেগ ষ্ট্ৰেচিং কিছুমান কৰিম এনেকৈ বহি ল'ব কঁকাল চিধা ডিঙি চিধা ভৰিটো এনেধৰণে এংকেল জইণ্টৰ পৰা ওপৰলৈ আৰু তললৈ দহ বাৰ কৰিব অলপ টানি টানি কৰিব ফাষ্ট কৰিব নালাগে দহ বাৰ কৰিব তাৰপিছত আকৌ গোল গোলকৈ দুয়োখন ভৰি একেলগতে ঘূৰাব ক্লকৱাইজ এণ্ড এণ্টি ক্লক ৱাইজ মই ভাবিলোঁ যে এনেকুৱা ধৰণৰ ভিডিঅ' বহুসকলৰ কাৰণে সুবিধা হ'ব ঘৰতে থাকি যদি কৰিব বিচাৰে সেইটো কাৰণেহে মই এই ভিডিঅ'টো আজি শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত নেক্সট এতিয়া আকৌ ভৰি আঁঠুটো এনেকৈ কোচাই আনিব হিল শ্লাইড কৰি দহ বাৰ আকৌ এনেধৰণে বুকুফালে টানি দিব এনেকৈও পাঁচ পাঁচবাৰ দহ বাৰ দুইখন ভৰি যিমান পাৰে বুকুৰ ওচৰলৈ টানি আনিব এই গোটেইখিনি এক্সাৰচাইজ দিনে দুবাৰকৈ কৰিব পাৰে আৰু মনত ৰাখিব এইখিনি এক্সেচাইজ কৰাৰ মাজত যদি গাটো বেয়া লাগে তেনেহ'লে এক্সেচাইজটো সেই তাতে ষ্টপ কৰি দিব নেক্সট আঁঠু দুইটা কোচাই হাতখন এনেকৈ মাথাৰ তলত লগাই অপজিত হেণ্ড এণ্ড লেগ ম'চন কৰিব লাগিব ভৰি ৰাইট চাইডে তেতিয়া মুখখন লেফ্ট চাইডে ঘূৰাই দিব স্পাইনেল টুইষ্ট এনেধৰণেও দহবাৰ দিনে দুবাৰকৈ কৰিব পাৰে এইখিনি এক্সাৰচাইজ কৰিলে গাটো খুবেই ভাল লাগিব স্পাইনেল টুইষ্ট এক্সাৰচাইজ কৰিলেও বহুতেই লাভ কিন্তু কি ক'ভিড নাইণ্টিন হ'লে ছিমটম এটা থাকে যে গা বিষো বহুত বেছিকৈ হয় জইণ্ট পেইন হয় এইখিনি এক্সাৰচাইজ কৰি থাকিলে বহুতেই আৰাম পাই থাকিব আৰু লগতে ষ্ট্ৰেন্থ মেইনটেইনো হ'ব গাৰ জোৰ পাব আই হোপ আজিৰ ভিডিঅ'টো বহুতেই ইউজফুল থাকিল চবৰ কাৰণে আৰু যদিহে উশাহ ল'বলৈ বেছি কষ্ট হয় তেনেহ'লে মই ব্ৰিডিং এক্সাৰচাইজৰ মোৰ হিন্দী চেনেলত এটা ভিডিঅ' আগতে শ্বেয়াৰ কৰি থৈছোঁ সেইটো ভিডিঅ' আপোনালোকে ফ'ল' কৰিব পাৰে বিভিন্ন ধৰণৰ উশাহ এক্সেচাইজ আছে সেই ভিডিঅ'টোত লাং কেপাচিটি বঢ়াবৰ কাৰণে অক্সিজেন ছেচুৰেশ্যন লেভেল বঢ়াবৰ কাৰণে মই এটা ভিডিঅ' আৰু মই বেলেগকৈ শ্বেয়াৰ কৰি থৈছোঁ মোৰ হিন্দী চেনেলত সেই ভিডিঅ'টোত ডিফাৰেণ্ট টাইপছ অফ পজিশ্বনিং আছে সেই ভিডিঅ'টো আপোনালোকে অক্সিজেন ছেচুৰেশ্যন লেভেল বঢ়াবলৈ ফ'ল' কৰিব পাৰে দুইটা ভিডিঅ'ৰে লিংক ওপৰত আই বাটনত পাই যাব ভিডিঅ'টোৰ শেষত আৰু কেইটামান কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ৰেষ্ট ভালকৈ ৰেষ্ট দৰকাৰ আৰু ছেকেণ্ড থিং হৈ গ'ল ডায়েট ভালকৈ ল'ব লাগে যাতে ভিতৰৰ পৰা যিমান কমজুৰি আমাৰ শৰীৰ হৈ যায় সেইখিনি সোনকালে নিৰাময় হওক ডাইটটো ভাল ল'ব লাগে আৰু ডিহাইড্ৰেট হ'ব নিদিব পানীটো ঠিক মাত্ৰাত লৈ থাকিব লাগে খাই থাকিব লাগে এণ্ড লাষ্ট থিং হৈ গ'ল মাইণ্ড পজিটিভিটি নিজৰ মনটোক সদায় পজিটিভ ৱে থিংকিং ৰাখিব চ' ফিজিকেলি আপোনালোকে যদি স্পীডি ৰিকভাৰী বিচাৰে সোনকালে ভাল হ'ব বিচাৰে তেনেহ'লে নিজৰ মনটোকো আপোনালোকে পজিটিভ থিংকিং এণ্ড পজিটিভ ৱেত ৰাখিব লাগিব যে মই ভাল হ'মেই মই ভাল হৈ আছোঁ এনেকৈ ভাবিলে খুব সোনকালে নিৰাময় হ'ব পাৰিব আৰু মই আজি ভিডিঅ'টো এইখিনিতে সামৰণি লৈছোঁ যিমান পাৰে হেল্থ কেয়াৰ কৰি থাকিব আকৌ লগ পাম নেক্সট ভিডিঅ'ত টিলড্ৰেন টেক কেয়াৰ